জামুগুৰিহাটত ষ্টেট বেংকৰ ব্যতিক্ৰমী কাৰ্যসূচী। জামুগুৰিহাটৰ কন্যকা বহুমুখী কৃষি পামত ভাৰতীয় ষ্টেট বেংকৰ উদ্যোগত শুকুৰবাৰে সন্ধিয়া অনুষ্ঠিত হৈ যায় কৃষক সন্মিলন। শুকুৰবাৰে সন্ধিয়া এক ৰাত অন্নদাতা কে সাথ শীৰ্ষক এক ব্যতিক্ৰমী অনুষ্ঠানৰ জৰিয়তে কৃষকসকলৰ সৈতে মত বিনিময় কৰাৰ লগতে অঞ্চলটোৰ কেইবাজনো আদৰ্শ কৃষকক সম্বৰ্ণনা জনোৱা হয়। কৃষকসকলৰ বাবে SBIয়ে গ্ৰহণ কৰা বিভিন্ন আঁচনিৰ সন্দৰ্ভত সজাগ কৰাৰ উদ্দেশ্যে আয়োজন কৰা এই অনুষ্ঠানত SBIৰ কেইবাগৰাকী উচ্চপদস্থ বিষয়া উপস্থিত থকা উপরি অনুষ্ঠানটোত বিধায়ক পদ্ম হাজরিকায়ু অংশগ্রহণ করে। সরকারে গরুখুটি কৃষি প্রকল্পে এটা বছর পার করেছে। আমি যান আশা করেছিলাম আমি সিমান করবা নাই, কারণ আমাক অনিষ্ট করবলেও পরিকল্পিত ষড়যন্ত্রে বহুতে কাম করে আসিল, কিন্তু বিভিন্ন যে ষড়যন্ত্র উফরায় কালি আমি স্পষ্ট ছবিখন হিসাব নিকাশ যে সরকারে আগবহা 9,52,00,000 টাকা যে ইয়াত শেষ হৈ গ'ল, পানীত পৰিল, এনেকুৱা কিছুমান কথা ৰাজনৈতিক দৃষ্টিকোণেৰে চাই তেওঁলোকে আমাক আক্ৰমণ কৰিছে। কিন্তু আমি স্পষ্ট কৰি দিলোঁ যোৱাকালি হিচাপ নিকাচ দাখিল কৰি যে আমাৰ 5,00,000,000 টকা খৰচ হৈছে, 4,23,00,000 টকা আমাৰ জমা আছে। গতিকে এই হিচাপ নিকাচ আমি দাখিল কৰি দিছোঁ ৰাজহুৱাভাৱে। আৰু লগতে আমাৰ এছেট কি কি আছে, যে আমাৰ 10খন ট্ৰেক্টৰ আছে, আমি কেইটা গোশালা বনালোঁ, গাহৰি ঘৰ বনালোঁ, আমি কেনেকৈ কম্বাইন হাৰ্ভেষ্টাৰ আছে, কেনেকৈ চাইলেজ মেচিন আছে, গোটেই কথাখিনি আমি স্পষ্ট ছবিখন যোৱাকালি দাঙি ধৰিছোঁ যে তেওঁলোকে মানুহৰ মাজত ভুল ধাৰণা সোমোৱাবলৈ বিচাৰিছিল। যোৱাকালি এই কথাবিলাকৰ জনসাধাৰণৰ মাজত স্পষ্ট হৈছে আৰু গৰুখুটিৰ সম্পৰ্কত মানুহৰ সন্দেহ অবিশ্বাসবিলাক দূৰ হৈ কালি আমাৰ প্ৰতি মানুহৰ আশীৰ্বাদ বাঢ়িছে। গতিকে আমি নিজকে ধন্য মানিছোঁ। জামুগুৰিহাটৰ পৰা ৰাতুল হাজৰিকা, ৰিপৰ্ট অসম আদিত্য।